বিজেপিৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে তাৰ কাৰণে তেখেতে ক্ষমা খুজিব লাগিব। কোন জাতীয় সংগঠনে বৃহৎ নদী বান্ধক আপোচ কৰি আহিছিলে আৰু কোন জাতীয় সংগঠনে এনেকৈ আপোচ কৰাৰ কাৰণে এতিয়া নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ কাম চলিছে বুলি কৈছিলে, সেই সংগঠনৰ নাম তেওঁ স্পষ্টকৈ নোকোৱা পৰ্যন্ত কোনো জাতীয় সংগঠনে ৰঞ্জিত দাসক কেতিয়াও ৰেহাই দিয়া উচিত নহয়। যদি কোনোবা জাতীয় সংগঠন জড়িত আছে, বৃহৎ নদী বান্ধৰ পক্ষত আছে, সেই জাতীয় সংগঠনৰ নাম কৈ দিব লাগে। আৰু জাতীয় সংগঠনৰ নামত এনেকৈ কথা কৈ এই যে সকলো জাতীয় সংগঠনক বদনামী কৰিব খুজিছে, তাৰ কাৰণে বিজেপিক আমি সকীয়াই দিছোঁ, ৰঞ্জিত দাসক সকীয়াই দিছোঁ, আৰু কোনো পৰ্যায়ে তেওঁ যেতিয়ালৈকে ক্ষমা নোখুজিব তেওঁক তেতিয়ালৈকে কোনো পৰ্যায়ে ৰেহাই দিয়া নহ'ব, এই কথাটো স্পষ্ট কৰি দিয়া হৈছে। অহা কালিলৈ 31 তাৰিখৰ দিনা আমি ৰাজ্যজুৰি বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আৰু অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা ঘোষণা কৰিবৰ কাৰণে ব্যাপক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। প্ৰত্যেকখন জিলা সদৰত এই কাৰ্যসূচী হ'ব, ডিব্ৰুগড়তো হ'ব, আৰু ইয়াৰ পৰৱৰ্তী সময়ত বৃহৎ নদী বান্ধ বন্ধ কৰিবৰ কাৰণে আৰু অসমৰ বানপানী আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰিবৰ কাৰণে ব্যাপক ৰূপত আপোচবিহীন সংগ্ৰামৰ যাত্ৰা পুনৰ আৰম্ভ হ'ব।